সতৰ মে' চৌদ অঠানব্বৰে সেই ভাৰতক পহঁচিছিলে বুজিহে ভাৰতৰ ক'ৰ জাগা কু পঁচিছিলে মনে ৰখিব ভাৰতৰ আপোনালোকৰ কলিকটাৰে পহঁচিছিলে ক'ত পঁচিছে ন কলিকটাৰে আপোনালোকৰ সেই পহঁচিছিলে চৌদশ অঠানবে মচহা মে সতৰ তাৰিখে বুজিহেলা তেতিয়বা আপোনাৰ প্ৰশ্নৰে আচিব যে কলিকটৰে সেই সময়ৰ কি ৰাজা টে বা কিছন কৰ আপোনাৰ তেতিয়া কলিকটৰে শাসন কৰোঁ বুজিহেল দেন নেক্স প্ৰশ্ন যোৱা নেক্সট প্ৰশ্ন ৰজি পৰ্টুগিজ এষ্টাব্লিছ দেয়াৰ ফাৰ্ট ফেক্ট্ৰি এড তো আপোনাৰ যি পৰ্টুগিজ মানে আছিলে তোমাক প্ৰথম ভাৰতক আপোনালোকৰ পৰ্টুগিজ মানে আছিলে তোমাক তাৰ ফাষ্ট ফেক্ট্ৰি ক'ঠি আৰ বা ক'ৰ জাগে ফাৰ্ষ্ট নিজৰ ফেক্ট্ৰি স্থাপন কৰিলে বুলি কোৱা যায় বুজি তো মনে ৰখন্তু পৰ্টুগিজ মানে যেতিয়া ভাৰতক আছিলে প্ৰথমে সেনে তৰ ফাষ্ট ফেক্ট্ৰি কলিকটাৰে বসাই ক'ৰ কলিকটাৰে ফাৰ্ট ফেক্ট্ৰি স্থাপন কৰিলে বুজি অপশন নম্বৰ বি ৰব সঠিক আনচৰ দেন নেক্সট প্ৰশ্ন কোন ৰ ফাৰ্ষ্ট গভৰ্ণৰ অ পৰ্টুগিজ ইণ্ডিয়া তালে পৰ্টুগিজ মানৰ ভাৰতৰে প্ৰথম গভৰ্ণৰ কি বুলি কোৱা যায় বুজিহে তৰ্তুগিজ মানৰ প্ৰথম গভৰ্ণৰ ভাৰতৰ ৰ মনে ৰখন্তু অপশন নম্বৰ বি যি ফ্ৰান্সিছকো আলমেডা হ'ল ফাৰ্ট গভৰ্ণৰ অফ পৰ্তুগিজ ইণ্ডিয়া বুজিহেলা ভাৰতৰ পৰ্টুগিজ মানৰ প্ৰথম গভৰ্ণৰ হ'ব ফ্ৰান্সিছকো আলমেডা দেন

নিৰ্ণদদা চুনা সেই কণ কৰি নিজৰ কেপিটাল যি ৰৈছিল পৰ্টুগিজ মানৰ কচিনু গো কোন ট্ৰান্সফৰ কৰিলে বুজি অপশন নম্বৰ ডি হ'ব সঠিক আনচৰ উনৈছশ তিৰিছ মচাৰে কৰিথমে পৰ্টুগিজ মানৰ কেপিটালি ৰ যদি আছো ত' মনে ৰখিব কচিনি ৰৈৰ্তী সময় ট্ৰান্সফৰ কলে গোক আ পৰ্টুগিজ মানে কেব কেপচৰ কলে না মনে ৰখিব গো কু পৰ্টুগিজ মানে পোন্ধৰশ দহ মচাৰে

তো প্ৰশ্নৰে কোৱা হ'ল যে আপোনাৰ যোলশ একষটি মচহেৰে পৰ্টুগিজৰ কৌ ৰাজ পৰ্টুগিজৰ ৰাজা কণ কলে না তৰ যি ভূ ই আপোনালোকৰ ইংল্ডৰ চাৰ্লছ টু মেৰেজ কৰিলে তেণু তাক জৈতুক আকাৰে ক' গোটেই চহৰটা জৈতুক আকাৰে দেই বুজি ক' চহৰটা দিছিল না চাৰ্লছ টু কু আপোনাৰ পৰ্টুগিজৰ ৰাজা বম্বে চহৰটা এজ ডাউৰী আকাৰে দেই জৈতুক আকাৰে

এইমান কি আপোনাৰ ভাৰতৰ কণ ইণ্ট্ৰড্যুছ কৰিলে ন কেতি তমু চাছ কৰা তমখু কল্টিভেশ্যন বিষয়ে চিলি কল্টিভেচন পটাট' কল্টিভেশন আপুল পপেয়া কাজু এইচবুৰ কল্টিভেশ্যন ইণ্ডিয়াৰে কিন্ত্ৰড্যুছ কৰিলে বুলি আপোনাৰ কোৱশ্চনে কোৱা ইম্পটেণ্ট প্ৰশ্নটি ৰ ইয়াৰ সঠিক আনচৰ আপোনাৰ মনে ৰখিব পৰ্টুগিজ মানে হি ফাষ্ট আপোনাৰ এইচবোৰ কল্টেশ

तेल तो डोज जो भारत को आसी निजर फैक्ट्री फास्ट एस्टाब्लीश करो मनेरखे से कैपिटाल को मजुली पाटलामें फास्ट एस्टाब्लीश करते कौटी मजुली पाटलामें निजर फैक्ट्री सेटअप करते बुझे अप्शन नंबर सी हूँ सठी जीस ने प्रश्न होवर्ती प्रश्न कौन रही इंग्लीश ईस्ट इंडिया कंपनी वाज सेटअप देयर फास्ट फैक्ट्री एट तो आप जो ব্রিটিশ মানে আসলে ব্রিটিশ ইস্ট ইন্ডিয়া কোম্পানি আসলা সে মধ্যে ভারত আসা পরে ষোলশ মশা বেড়ে মানে ভারত আসি সে ভারতক আসলা পরে সে ভারতের কেউ জায়গায় ফার্স্ট নিজের স্থাপন করে বুঝলাম কেউ জায়গায় সেটপ করে ফার্স্ট তো মনে রাখত সে ভারত আসলা পরে প্রথমে সুরট ঠে সে নিজের ফ্যাক্ট্রি কু সেটপ করে কোটি সুরট ঠেলে বুঝে আউ গোট জিনিস মনে রাখবে সে সেট আপ করুলে আপনার মনে রকতু ওয়েস্ট এপটে আপনার রহলা ইা আপনার সাউথ এই তিন জায়গায় সে ফার্ট তাঁক সেটপ করে প্রথমে আসি কিটপ করলে কখন ওয়েষ্ট্র সুরটরে সেটপ করে আপনার সাউথে যদি দেখা সাউথে সেই জায়গার সেটপ করে ত'লে চাউথৰে আপোনালোকৰ ৰব মাজুলী পাটলাম মনে ৰখিব মাজুলী পাটলাম ঠাই চাউথৰে ফাৰ্ষ্ট চেট অপ কৰিলে তাৰপৰা আপোনালোকৰ যদি দেখিব ইষ্ট্ৰে প্ৰথমে ক'ৰ জাগাৰে যদি চেটপ কৰিলে আপোনালোকৰ প্ৰশ্ন আছে মনে ৰখিব বা আপোনাৰ ফাৰ্ষ্ট ইষ্ট্ৰে চেটপ কৰিলে যি ব্ৰিটিছ মানে ইণ্ডিয়া আছিলে আছিকি ইণ্ডিয়াৰে যেতিয়া ফেক্ট্ৰি স্থাপন কলে যদি পশ্চিম দিগৰে বা আপোনালোকৰ পূৰা কুৱান আছে যদি ভাৰতৰ ক'ৰ জাগে প্ৰথম

বিল্ড কৰি বুজি ত নেক্সট প্ৰশ্ন বুজিব নেক্সট প্ৰশ্ন আহিছে সতৰশ সতৰ মচহাৰে ক' ন সতৰশ সতৰ মচহাৰে আপোনালোকৰ জন্মান অপটেণ্ড এ ফাৰ মান ফ্ৰম মগল এম্পেৰ ফাৰুক চিঅৰ দিছ ইজ কল্ড দা ডেছ অফ দা কম্পানী আপোনালোকৰ ক' কোৱা ন সতৰশ সতৰ মচাৰে মোগল শাসক কি ৰৈছিল ফাৰুক সিহ ৰৈ তাখৰ জন চৰমন গোটেই আপোনৰ পাৰমিছন আনি পাৰমিছন অনুসাৰে ক'ৰ হ'ল ন ব্ৰিটিছ মানে ভাৰতৰ বিভিন্ন পাৰ্টৰে সেনে নিজৰ ফেক্ট্ৰি ত স্থাপন কলে তাৰ বাণিজ্য ব্যৱসায় কৰিবপ্ৰ সেই মিলুৰা তো সেই জিনিটা কণ বুলি কোৱা যায় বুলি কোৱা হৈছে ন মনে ৰখিব সেই যি পাৰমিছন বা সেই যি আপোনালোকৰ ফাৰুক চেয়াৰ যি ফাৰ্ম সতৰশ সতৰ মচহেৰে সেইটা তাই গোটেই কম্পানীৰ মাগ্না কাটা ভৰি কাম ক'লা বুজি ক' নকনা কাটা অপ কম্পানী বুলি কোৱা যায় মনে ৰখিব অপচন নম্বৰ এ ৰব সঠিক আনচৰ বুজিহে নেক্সট প্ৰশ্নক যোৱা ফ্ৰেঞ্চ আছিলে ফেক্ট্ৰিনে ফাৰ্ষ্ট কেট কৰিলে বুলি কোৱা হ'ল যি ফ্ৰেঞ্চ মানে ভাৰতক আচলতে ফেক্ট্ৰি ফাৰষ্টাৰে চেট অপ কৰিলে বা ফ্ৰেঞ্চ মানে যেতিয়া ভাৰতক আছিলে তাৰ ফাৰ্ষ্ট ফেক্ট্ৰি সুৰত ঠাই চেটপ কৰিলে কেনেকৈ ফাৰ্ট ফেক্ট্ৰি চেটপ কলে পৰৱৰ্তী সময়ত মাজুলী পাটলামে আ গোটেই ফেক্ট্ৰি তাৰ চেটপ কৰিলে যদি আপোনালোকৰ প্ৰশ্নৰে কোচ্চন আছে যে

নেক্সট প্ৰশ্ন ৰচি দেখোন গৌতম বুদ্ধ ডেলিভাৰ ইজ ফাৰ্ষ্ট চাৰমনেট গৌতম বুদ্ধ নিজৰ যি ধৰ্ম প্ৰচাৰ কৰো তাৰ প্ৰথম চাৰমন সেই ক'ৰ জাগে দিছিলে বুলি কোৱা হ'ল কেমন ডেলিভাৰ কৰিলে তো মনে ৰখিব গৌতম বুদ্ধ নিজৰ ফাৰ্ষ্ট চাৰমন ক'ঠি দিছিল সাৰনাথেৰে নিজৰ ফাৰ্ট চাৰমন ডেলিভাৰ কৰিলে কেথাৰে বুজিহে অপশন নম্বৰ বি ৰব সঠিক এন্সৰ

এট দা রেট টাইম তো আপনার কখন কুচি না যেতবে আলেকজাণ্ডার ভারতক কলে সেই সময়ের ভারতের কে শাসন করুলে বা কেউ রাজা শাসন করুলে বলে কুহাইছে তো যেতবে আলেকজাণ্ডার ভারতক আক্রমণ কলে সেই সময় ভারতের আপনার ধনানন্দ শাসন করুলে নন্দ ডাইনাস্টির শাসন সেই এবং নন্দ ডাইনাস্টের ধনানন্দ সেই সময় ভারতের শাসন করুলে বুঝলাম অপশন নম্বর সি অশোক বিক্রাম দা বুদ্ধিষ্ট আন্ডা তো অশোক যে বুদ্ধ ধর্ম গ্রহণ কলে তো মনে রাখবে উপগুপ্ত আন্ডারে সে বুদ্ধ ধর্ম গ্রহণ কে কাহ উপগুপ্ত অপশন নম্বর ডি হোক সঠিক অংশ বুদ্ধিষ্ট আন্ডার উপগুপ্ত অপশন নম্বর ডি নেক্সট রয়েছে দেখুন হুইজ অফ দি ফলোইং রক এডি মেনশন অবাউট কো কুদ্ধ বিষয় অশোকর কেউ রক ট আপনার রয়েছে বুজিহেল তো ক'ৰ ৰক এডিক্টে ৰচি আপোনাৰ কলিং যুদ্ধ বিষয়ে মনে ৰখিব ৰক এডিক থাৰ্টিন তেৰ নম্বৰ ৰক এডিকে আপোনাৰ মেনচন ৰ কলিং যুদ্ধ বিষয়ে কলিং যুদ্ধ আপোনাৰ দুইশ একছি বিচিৰে আপোনাৰ হৈছিলে এই যুদ্ধ আপোনাৰ অশোক চণ্ডাশোক ধৰ্মশোকৰে পৰিৱৰ্তন হৈ যায় আপোনালোকৰ কণ ন বুদ্ধ বুদ্ধিষ্ট আপোনাৰ বুদ্ধিজম ধৰ্মৰে সেই গ্ৰহণ কৰিলে বুজিহে

হু এমং দি ফলং গুপ্ত কিং কোল্ড ইজ নেপলিঅন অফ ইণ্ডিয়া তালে ক'ৰ গুপ্ত ৰাজা আপোনাৰ নেপোলিঅন অফ ইণ্ডিয়া বুলি কোৱা যায় বা তোমাৰ নেপোলিঅন অফ ইণ্ডিয়া টাইটেল দিয়া যায় মনে ৰখিব নেপল নেপোলিঅন অফ ইণ্ডিয়া টাইটেল আপোনাৰ সমুদ্ৰগুপ্ত কাহুক সমুদ্ৰগুপ্ত অপশন নম্বৰ বি হ'ল সঠিক এংশ সমুদ্ৰগুপ্ত নেপ'লিঅন অফ ইণ্ডিয়া বুলি কোৱা যায় যোনাক ত ভি এ স্মিথ মনে ৰখিব ভি এ স্মিথ তাইটেল নেপোলিঅন অফ ইণ্ডিয়া বুজি নেক্সট প্ৰশ্ন ৰখি চাইনিজ ট্ৰাভেলৰ ৱেয়েনচাং ভিজিট ইণ্ডিয়া ডিউৰিং দা ডিগন অফ তো আপোনাৰ কাহাৰ শাসন কাঢ় সময়েৰে চাইনাৰ যাভেলৰ ৰয়েনচাং আপোনালোকৰ ভাৰতক পৰিদৰ্শন কৰিব বা ভাৰতক বুলিব আছিলে হুৱেনচাং কাহাৰ শাসন কালত মনে ৰখিব হৰ্শবৰ্ধন শাসন কালেৰে হুয়েনচাং ভাৰতক বুলিবা আছিলে কি এব হুনচাং হৰ্শবৰ্ধন শাসন কালত বুলিবা আছিলে অপশন নম্বৰ বি হ'ব সঠিক আনচৰ নেক্সট ৰজি আপোনাৰ বিক্ৰমশীলা ইউনিভৰ্চি প্ৰা কি বুলি কোৱা যায় মনে ৰখিব বিক্ৰমশীলা ইউনিভৰ্চি প্ৰা হ'ব আপোনাৰ ধর্মপাড় কি ধর্মপাড় হচ্ছে আপনার বিক্রমশিড়া ইউনিভরিটির প্রতিষ্ঠাতা যদি আপনার প্রশ্নরে আসে যে নালন্দা ইউনিভার্সিটি যে রয়েছে নালন্দা ইউনিভরিটির প্রতিষ্ঠাতা কি তাহলে মনে রাখবে কুমারগুপ্ত কি মনে রাখবে কুমারগুপ্ত হচ্ছে আপনার নালদা ইউনিভরিটির প্রতিষ্ঠাতা আউ বিক্রমশি ইউনিভরিটির প্রতিষ্ঠাতা হচ্ছেন ধর্মপাড় বুঝি নেক্সট ৰজি হৰ্ষ চৰিত্ৰ ৱাজ ৰিট বাই তো আপোনাৰ যি হৰ্ষ চৰিত্ৰ এইটাই কি লিখিছে কোৱা হ'ল তো হৰ্ষৰিত মনে ৰখিব আপোনালোক লেখিছে বাণ ভট্ট কি বাভ ভট্ট আপোনাৰ হৰ্ষবৰ্ধন কৰ্টৰে জে পেট ৰৈছিলে সি আপোনালোকৰ হৰ্ষ চৰিত্ৰ লেখিছিল বুজিহে বাণভ্ট লিখিচোন হৰ্ষ চৰিত্ৰ